এভরিওয়ান আহাৰ কি সমল কথা কুহলে আছে আজি বহুত দিনৰ মূৰত আকৌ এটা ভিডিও আপোনালোকৰ ওচৰলৈ লৈ আহিছো আজি আপোনালোকৰ বাবে লৈ আহিছো বাটাৰ নান বনোৱা এটা ৰেচিপি ভিডিও আহাৰ কিছু ভিডিওটো আপোনালোকে নিশ্চয় ভাল পাব আৰু যদি ভাল পায় তেনেহলে লাইক শেয়ার কমেন্ট কৰাৰ লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আহক তেনেহলে আজিৰ এই ভিডিওটো আৰম্ভ কৰো মই লৈছো দুকাপ ময়দা দুকাপতকৈ অকণমান কম আৰু এতিয়া দিছো অলপমান গুড়ি চেনি অকণমান নিমখ আৰু বেকিং পাউডাৰ ইয়াৰ পাছত ইয়াত দিছো মই অকণমান মেল্টেড বাটাৰ লগতে ইয়াত দিছো আধা কাপ দৈ এতিয়া এইখিনি এবাৰ ভালদৰে মিক্স কৰি ল'ম আৰু তাৰ পাছত অলপমান কুহুমীয়া পানী লৈ এটা ভালকৈ ডো বনাই ল'ম অকণমান ছফ্ট হ'ব লাগিব ডোটো একেবাৰে কমকৈ পানী দি শুকানকৈ ডোটো বনাব নালাগে অকণমান ভিজা ভিজা হৈ থাকিলেও কোনো কথা নাই কিয়নো আমি এক ডেৰ ঘণ্টামান এইটো ভালদৰে ঢাকি ৰাখি দিম অলপ অলপকৈ কুহুমীয়া পানী দি এনেকৈ এটা ডো বনাই লৈছোঁ আৰু এয়া চাওক ডোটো বনোৱা হৈয়ে গৈছে আৰু অকণমান ইয়াত পানী এড কৰি দিম যিহেতু অকণমান চিপচিপা হৈ থাকিব লাগিব তাৰমানে পানী পানী অকণমান হৈ থাকিব লাগিব সেইকাৰণে অকণমান আৰু দি দিম আৰু ডোটো বনাই হোৱাৰ পাছত ইয়াত অকণমান আকৌ মই মেল্টেড বাটাৰ লগাই দিছোঁ বাটাৰৰ সলনি আপোনালোকে ঘিউ নাইবা ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে মোৰ ওচৰত ৰিফাইন তেল আৰু ঘিউ দুয়োটাই নাছিল সেইকাৰণে বাটাৰ দিলোঁ আৰু এয়া চাওক প্রায় ডেৰ ঘণ্টাৰ পাছত এইটো বনাবৰ বাবে সাজু হৈ গ'ল আৰু আকৌ এবাৰ এনেদৰে ভালদৰে মঠি লৈছোঁ ডোটো এবাৰ ভালদৰে এনেকৈ মঠি লোৱাৰ পাছত এতিয়া ইয়াৰ পৰা সৰু সৰু কেইটামান বল বনাই ল'ম মই বল বনাবলৈ নাইবা বেলিবলৈ যদি অকণমান অসুবিধা হয় হাতত লাগি যায় তেনেহ'লে আপোনালোকে শুকান ময়দা অকণমান কম পৰিমাণে লৈ ল'ব পাৰে বহুত বেছিকৈও নল'ব একেবাৰে কমকৈ ল'ব আৰু এতিয়া মই এখন বেলিবলৈ লৈছোঁ দেখিছে আপোনালোকে দীঘলীয়াকৈ বেলিছোঁ গোল কৰিব নালাগে যিহেতু বাটাৰ নানখন এনেকৈ দেখি ভাল লাগে সেইকাৰণে মই দীঘলীয়াকৈ বেলিছোঁ আৰু যিহেতু বলটো মই সৰুকৈ লৈছোঁ সেইকাৰণে বাটাৰ নানখনো অলপ সৰুৱে হ'ব আৰু এয়া চাওক এয়া বেলি হৈ গ'ল এতিয়া ইয়াত মই লগাম কালজিৰা আৰু অকণমান ধনিয়া কালজিৰা আৰু ধনিয়া লগোৱাৰ পাছত আকৌ এবাৰ বেলি দিম যাতে কালজিৰা আৰু ধনিয়াখিনি এৰি আহিব নোৱাৰে আৰু এনেকৈ এয়া কালজিৰা অলপ ছটিয়াই দিছোঁ লগতে সৰু সৰুকৈ কুটি লোৱা ধনিয়া অলপো ছটিয়াই লৈছোঁ এতিয়া ইয়াৰ ওপৰত আকৌ এবাৰ বেলি দিম অকণমান চিপচিপা হৈছে মোৰ প্ৰথমৰখনত অকণমান এনেকুৱা হ'ল লাগি ধৰিছিলে আৰু বেছিকৈ যদি হয় তেতিয়া আপোনালোকে অকণমান ময়দাই দি ল'ব আৰু এয়া উল্টা কৰি দিলোঁ উল্টা কৰি দিয়াৰ পাছত পিছ চাইডে এনেকৈ অলপমান ঠাণ্ডা পানী লগাই দিছোঁ আৰু তাৱাখন গৰম হ'বলৈ দিলোঁ পৰাপক্ষত আপোনালোকে নন ষ্টিক তাৱা ব্যৱহাৰ নকৰিব মোৰ এখন নন ষ্টিকে আছিলে কিন্তু এতিয়া নন ষ্টিক হৈ থকা নাই আৰু সেইকাৰণে ইয়াত সেকিব পৰা গৈছে অকণমান এনেকৈ ফুলা লগে লগে আপোনালোকে লুটিয়াই দিব লুটিয়াই এনেকৈ ওলোটা কৰি সেকিব লাগিব ডাইৰেক্ট এনেকৈ জুইত আৰু এই চাইডটো যেতিয়া ৰঙচুৱা হ'ব তেতিয়া এখন নমাই থ'ব পৰা হ'ব এয়া চাওক ৰঙচুৱা হৈ গ'ল অকণমান অকণমান এনেকুৱা হ'বই যিহেতু জুইত পুৰি দিয়া হৈছে আৰু প্ৰথমৰখন এয়া হৈ গ'ল আৰু তল চাইডটো এয়া চাওক এতিয়া ইয়াৰ ওপৰত মই গৰমে গৰমে অলপমান বাটাৰ লগাই দিছোঁ আৰু গৰমে গৰমে খাবলৈ বেছি ভাল হয় পৰাপক্ষত আপোনালোকে গৰমে গৰমে খাব বাকী থকাখিনিও মই একেধৰণে তৈয়াৰ কৰি ল'লোঁ এয়া চাওক এইখনো কি ধুনীয়া হৈছে ধুনীয়াকৈ ফুলিছে আৰু আকৌ ইয়াতো বাটাৰ অলপ লগাই লৈছোঁ গৰমে গৰমে আৰু এয়া চাওক বাটাৰ নান সাজু হৈ গ'ল মই চিকেন আৰু বুট দালিৰ সৈতে বাটাৰ নান ছাৰ্ভ কৰিলোঁ লগতে অকণমান কেঁচা পিঁয়াজ আৰু নেমুও লৈ ল'লোঁ নিশ্চয় ভাল পালে আৰু আগতে কোৱাৰ দৰে এতিয়া আকৌ কৈছোঁ যদি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো হিট কৰি দিব আকৌ সেই মানে দি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহোঁতেনে ধন্যবাদ